নমস্কার, ষ্টুডিঅ'ত মই সৌৰভ ঠাকুৰ। এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি চতুৰ্থটো দিন, আৰু এই চতুৰ্থটো দিনতেই বিধানসভাৰ পৰা মাৰ্চাল লগাই বাহিৰ কৰিলে দুই বিধায়কক। বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু কমলক্ষ দেক বাহিৰ কৰিলে অধ্যক্ষই। বন্ধ চাহ বাগিচাক লৈ সৰব হৈছিল দুই বিধায়ক, লগতে নিবনুৱা সমস্যাক লৈও সৰব হৈছিল এই দুজন বিধায়ক। আৰু আজি যিহেতু অসম বিধানসভাৰ এই বাজেট অধিৱেশনৰ চতুৰ্থটো দিন, আৰু চতুৰ্থটো দিনতেই অধ্যক্ষই বাহিৰ কৰিছে দুজনকৈ বিধায়ক, মাৰ্চাল লগাই বাহিৰ কৰিছে এই দুজন বিধায়কক। তেওঁলোকে নিবনুৱা সমস্যা আৰু বন্ধ চাহ বাগিচাক লৈ সৰব হৈছিল। এই মুহূৰ্তত আমাৰ হাতত ৰূপজ্যোতি কুৰ্মী আৰু কমলক্ষ দেৱ পুৰকেশ্বৰৰ মন্তব্য আছে, আমি আপোনালোকলৈ সেই মন্তব্য আগবঢ়াইছোঁ। প্ৰত্যেক বছৰে চাকৰি দিব। 2016 চনত সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা নেতৃত্বত বিজেপি দলে প্ৰচাৰ কৰিছিলে জাতি মাটি ভেটি ৰক্ষা হ'ব, 5 লাখকৈ প্ৰত্যেক বছৰে চাকৰি দিব। এই 4 বছৰত 20 লাখ চাকৰি পাব লাগিছিল। নতুন উদ্যোগ, নতুন চাকৰি, এইবোৰতো আমি বাদেই দিছোঁ। থকা উদ্যোগ, আজি হিমৰাজান চাহ বাগান আজি ৰেচন আৰু দৰমহা নোপোৱাৰ বাবে আজি বন্ধ হৈ আছে। 7 মাহে আজি বাগান বন্ধ। হাতীখেৰা চাহ বাগান আজি 5 মাহ হৈ গ'ল, আজি বাগান বন্ধ। আজি মানুহ খোৱা বোৱা নাই, আজি মানুহৰ ৰেচন নাই, মানুহৰ হাহাকাৰ, মানুহ মৰিছে চিকিৎসাৰ অভাৱত। আৰু ইয়াত বিজেপি দলৰ বিধায়কসকলে ছেম ক'ব আহিছে, আজি ছেম বুলি আমাক কৈছে। আজি মন্ত্ৰীয়ে আজি যেতিয়া উত্তৰ দিছে, ইমান হাজাৰ কোটি টকা আমুকত দিছোঁ, ইমান হাজাৰ কোটি টকা আমুকত দিছোঁ, খালি ভাবিছে অসমৰ মানুহ বুৰ্ব। বিধানসভাত এনেকৈ ভিতাহি মাৰি কথা ক'লে মানুহে বিজেপি দলৰ হাত চাপৰিব যাব, আৰু এনেকৈ এটা বাৰ্তা যাব অসমত যে বহুত উদ্যোগ হৈছে। আজি অতি পৰিতাপৰ, অতি দুখৰ বিষয়। আজি মাননীয় বিধানসভাৰ অধ্যক্ষ মহোদয়কো আমি তেখেতৰ ওপৰতো আমি দুখ প্ৰকাশ কৰিছোঁ, আমাক ক'বলৈ অনুমতি নিদিয়াৰ বাবে। ইয়াত চৰকাৰে নিজে তথ্য ৰাখি ধৰিছে, ইয়াত ডিউ টু নন পেমেণ্ট অফ ৱেজেছ এণ্ড ৰেচন, মানে দৰমহা নোপোৱাৰ বাবে, ৰেচন নোপোৱাৰ বাবে বাগান বন্ধ হৈ আছে। আৰু ইয়াত চৰকাৰে ইয়াতে এডভাৰ্টাইজ আছে পাতিছে। অসমৰ লঘু আৰু গুৰু উদ্যোগৰ কথা যেতিয়া আহিলে, এতিয়া আমাৰ ছাপ্লিমেণ্টেৰি আছে, কিন্তু ছাপ্লিমেণ্টেৰি আমাৰ কৰিব দিয়া নাই। কথাটো হৈছে কি, আমাৰ এইখন বিধানসভাৰ যিটো পবিত্ৰতা আছে, এই পবিত্ৰতাক আমাৰ খোলা নষ্ট কৰি দিলে আমাৰ ইণ্ডাষ্ট্ৰি মিনিষ্টাৰে। যেতিয়া 16 আমি ফাৰ্ষ্ট প্ৰশ্ন কৰিছিলোঁ যে জাহিৰুদ পেপাৰ মিল আৰু কাছাৰ পেপাৰ মিল দুখন ৰিভাইভ হ'ব নেকি, তেওঁ কৈছিলে যে সৰ্বানন্দ সোণোৱাল চৰকাৰ বদ্ধপৰিকৰ, আমি যেনে তেনে এই দুইটা পেপাৰ মিল আমি ৰিভাইভ কৰিম, সেইটো কাৰণে আমাৰ 800 কোটি টকা লাগিব। আমি ভালে পাইছিলোঁ আৰু। আৰু বিধানসভা যেতিয়া মানুহে এটা কথা কয় আৰু, তেতিয়াতো অসমৰ মানুহে এইটোৱে ভাবিব আৰু, পবিত্ৰ বিধানসভা হয় আৰু। নেক্সট এছেম্বলি যেতিয়া ক'লোঁ, তেতিয়া ক'লে 900 কৰোৰ লাগিব। তারপর এসেম্বলি যেটা কলো, তেতিয়া কলো যে 1900 কোটি টাকা লাগিব, আমার সরকার বদ্ধপরিকর, আমি যেনে তেনে এই দুখন পেপার মিল আমি রিভাইভ করিম। তারপর কলে 3200 কোটি টাকা লাগিব, তার মানে বারবার কয়ে আছে আর যে আমি দুখন পেপার মিল রিভাইভ করিম, কিন্তু টাকা বাড়ি গিয়ে আছে। লাস্টের পিনে কলে যে আজি কলে এই দুখন পেপার মিল সেল করবা লাগবে। তার মানে কথাটা হয়েছে কি, এই আমার বিশেষকে ইন্ডাস্ট্রি মিনিষ্টার আর বিধানসভা দেখিলে তথ্য ভুল তথ্য দেওয়ার কারণে, অসত্য তথ্য দেওয়ার কারণে আজি 62 জন মানুহ মৰিলে। আজি 37 মাহ হৈছে, ইহঁতে ধৰ্মা পোৱা নাই। আপোনালোকে জানে যে মুখ্যমন্ত্ৰীৰ ওচৰত আহি কেনে ছোৱালী এটাই, ছাত্ৰী এটাই বহুকে কান্দিছিলে যে আমাক বচাই দিয়ক, আমাক বচাই দিয়ক, আমাক ধৰ্মা দিয়ক, ধৰ্মা দিলে দিয়ক। কেৰালা গভৰ্ণমেণ্টে পাৰিলে সিহঁতৰ পেপাৰ মিলটো ৰিভাইভ কৰিবলৈ। আমি অসম গভৰ্ণমেণ্টে পৰা নাই, কেন্দ্ৰত সিহঁতৰ চৰকাৰ, ৰাজ্যত সিহঁতক চৰকাৰ ডাঙৰ ডাঙৰ কথা কৈ থাকে আৰু, বোলে যে 3 লাখমান চাকৰি দিছে ইণ্ডাষ্ট্ৰি, ক'ত দিলে চাকৰি? আপোনালোকে প্ৰতাৰণা কৰিছে, আপোনালোকে ইণ্ডাষ্ট্ৰিখিনি বন্ধ কৰিছে, মানুহক ৰাস্তাত নুমাই দিছে, সেইখিনি বস্তু আমি চাইছোঁ আৰু, সেইখিনি বস্তু আমি দেখা পাইছোঁ। ক'ত মানুহক চাকৰি দিলে, ক'ত ইণ্ডাষ্ট্ৰিক চাকৰি দিলে, ক'ত ইণ্ডাষ্ট্ৰি বনালে, সেইখিনি আমি চোৱা নাই। আল্টিমেটলি কথাটো হৈছে যে ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ এইখন গভৰ্ণমেণ্টৰ ভুল নীতিৰ কাৰণে, আজি ভুল সিদ্ধান্তৰ কাৰণে, আজি ভুল তথ্যৰ কাৰণে আজি এনেকুৱা অৱস্থা হৈছে। আজি আমাক ওলাই দিছে, ওলাই দিয়ক, অসমৰ ৰাইজৰ বুকুৰ পৰা আমাক ওলাব নোৱাৰিব। আপোনালোকে চাই ল'ব, এই চৰকাৰে যিটো কৰিছে, এই চৰকাৰে যেনেকুৱা জনসাধাৰণ যেনেকুৱা প্ৰতাৰণা কৰিলে, জনসাধাৰণ যেনেকৈ ৰাস্তাত মাৰিলে, চাকৰিৰ পৰা বিলম্বিত কৰিলে,
একদম ভবাকন হ্যাক করে এটাও চাকরি নাই, থার্ড গ্রেড ফোর্থ গ্রেড চাকরি নাই, একদম নাইকিয়া নাইকিয়া করে দিলে সমাজখন। আপনার চাব যে নেক্সট ইলেকশনত এটার প্রত্যুত্তর দিব। আমার বিধানসভাগুলো ওলাই দিছে, আজি ওলাইছে, কালি বিধানসভালে যাম, কিন্তু নেক্সট আকো যদি এনেকা আহে যদি লাস্ট প্ল্যানটলে এনেকা করবেন রাজ্যের কারণে যদি করবেন আমি করে আমি বদ্ধ।